Yo guys, welcome back to my YouTube channel, Deep Vlogs. So আগফালে আছে মোৰ বাইক আৰু টাইম হ'ল এতিয়া 5:20. So আজি মৰ্নিং ওলাইছোঁ পুৰা শ্বৰ্ট পিন্ধি কিনে আহিলে চক সেইজন মানুহে চক কেনে মোক চাইছে চক. So এতিয়া যাওঁ অকণমান চাইক্লিং কৰোঁগৈ বিকজ মোৰ আপকামিং ৰাইডো আছে সেইকাৰণে. So এতিয়া যাওঁ ওলাই কিনে. So যাওঁ এতিয়া. So let's go. চক মানুহে এতিয়া চাই আছে. So let's go. এনে হ'লে দিনৰ পৰা গৰম দিয়ে কিন্তু এতিয়া পুৱাই অকণমান ঠাণ্ডা ঠাণ্ডা ভাৱটো হৈ আছে বাৰু. সেইফালে চাব পাৰে ছানৰাইজ হৈ আছে চাওক না কি মজা লাগিছে পুৰা ভিজিট হৈ চাওক. এতিয়া পালোঁ আমি জিল বিল. চ' ইয়াৰ পৰা যাওঁ আমি এতিয়া ৰাইট. ফাৰ্ষ্ট অফ অল অলপমান গণেশ ঘাটৰ পৰা ফুৰিও গাড়ী গৈছে. ফাৰ্ষ্ট অফ অল গণেশ ঘাটৰ পৰা অলপমান ফুৰি আহোঁগৈ. তাৰপিছত যাম পাগলা পাহাৰ. চ' এই গাইছ ধুনীয়া চাহ একদম গাখীৰ চাহ খাই ল'লোঁ বিকজ মৰ্ণিং একো খাই অহা নাছিলোঁ. চ' সেইকাৰণে খাই ল'লোঁ. এতিয়া আছোঁ মই কল পাৰ্কৰ ছাইডৰ ৰাস্তাটো. মোৰ ৰাইট ছাইডে আছে এইখন কল পাৰ্ক. সেইফালে এতিয়া চব মানুহ আৰু খোজ কাঢ়ি আছে. ইয়াতে অলপমান চাইক্লিং কৰি কিনে যাম টাকলা পাহাৰ ডাউনহিল কৰিম দেন ঘৰ যাম. চ' গাইছ গণেশ ঘাটৰ মানে পিনে আমাৰ বহুত মানুহৰ হাল্লা হৈছিলে. চ' সেইকাৰণে এতিয়া আহি পাই গ'লোঁ সেই জাহাজ ঘাট. চাব পাৰে এতিয়া জাহাজ এইফালে মোৰ বাইক চানগ্লাছ এইফালে জাহাজ ঘাট. আৰু এইটো চাব পাৰে এইটো মানে কিবা আইলেণ্ড টাইপ নিচিনা লাগে চাওক না দেখাত চাওক পূৰা আইলেণ্ডৰ নিচিনা লাগে. আৰু সেই ইয়াৰ ওপৰত মানে আজিলৈকে গৈ বনে ইয়াৰ ওপৰত কি বা আছে যাবলৈ মন আছে কিন্তু যাব নোৱাৰি. চ' এতিয়া মই এনেকৈ কৰি হৈ যাম. মানে এটা ৰাস্তা আছে সেইটো দিছেনে সেইফালে এনেকুৱা ডাউনহিল আছে. ডাউনহিল কৰি কিনে ডাইৰেক্ট যাম ওলাই কিনে. চ' সেইটো ডাউনহিল কৰি কিনে ডাইৰেক্ট পাই যাম ৰ'দৰ ওপৰত. মোৰ তাত গ'প্ৰ ভাই এইবিলাক চোৱা নাই কি হাল্লা কৰিছে চুপ যা. চ' এতিয়া বাৰু মই ডাউনহিলখিনি দেখাবলৈ মোৰ তাত গ'প্ৰ নাই আৰু মই আহিছোঁ মই অকলে. তাৰপিছত যাম সেইটো ক্ৰছ কিনে পাম আমি ৰ'দৰ পৰা মই ডাইৰেক্ট ভিডিঅ' কৰিম. চ' তাৰপিছত যাম আমি টাকলা পাহাৰ. চ' টাকলা পাহাৰ এতিয়া ৰাতিপুৱা চিন দেখাম তাত কি হৈছে কি নাই হোৱা চব দেখাম. চাওক নহয় মানে মই এইটো ব্লগ বনাম বুলি মই ভাবাও নাছিলোঁ বাৰু. মই জাষ্ট এনেই ওলাই আহিছোঁ মানে এটা ভাইবছ ল'বলৈ মানে বুজি পাইছে ন মানে ৰাতিপুৱা মানে এনেকৈ চাইক্লিং কৰি মানে মজাই বেলেগ. সেইকাৰণে ওলাই আহিছোঁ. চাওক ইমান চিঞৰি আছে এইবিলাক হাল্লা কৰিছে. পিছতে যাওঁ বেছি দেৰি নকৰোঁ. আৰু আজি এটা ক্লাবত এটা মিটিঙো আছে এটা ৰাইডৰ ওপৰত. অ'কে সেইটো কি ৰাইড হ'ব সেইটো মানে এটা ছাছপেঞ্চ. অ'কে মানে সেইটো মই এটেণ্ড কৰিবলৈ মিটিংটো আমাৰ মাইলছু চাইকেলৰ অফিচটো দেখাম. চ' সেইটো আপোনালোকে লাষ্টলৈকে চাই থাকক. মোৰ পিছপিনে দেখা পাইছেনে নাজানো মোৰ পিছফালে ধুনীয়া চাই এটা ছানৰাইজ হৈ আছে. এইফালে মোৰ চাইডে চাওক নদী ব্ৰহ্মপুত্ৰ. চ' এতিয়া গৈ আছোঁ জাহাজ ঘাটৰ ভিতৰেদি. চাওক তাতে চিন গাইছ এইফালে নদী এইফালে ছানৰাইজ চাওক গাইছ ৰাস্তা চাওক এবাৰ. যদি স্পীডত আহিলে আৰু অলপ ভাল লাগিলোঁ. এতিয়া লাহে লাহে গৈছোঁ বিকজ অফ এটা হাত দি ভিডিঅ' কৰি আছোঁ. চাওক না ৰাস্তা চাওক ভাই স্পীড থ্ৰিল ৰাইডিং কৰিবলৈ কি মজা এইবিলাক. এই যদি পুৰণা বৰ বেয়া হ'ব বাপৰে. এখন হাত দি ভিডিঅ' আৰু এখন হাত দি হেৰি. এতিয়া ফোনটো থৈ দিওঁ বিকজ এটা চাওক ভয়ংকৰ এটা ডাউন আছে ইয়াতে পাথৰ আছে. সেইকাৰণে ৰিক্স নলওঁ ফোনটো থৈ দিওঁ দেন লগ পাই আছোঁ. চ' এতিয়া এটা ৰাস্তা এটা ৰখাই সেইটো চাওক কেনেকুৱা ভয়ংকৰ ডাউন চাওক. আৰু এটা ষ্টেপ আছে. এখন চাইকেলৰ হ'ব যাৰ চাইকেল ভাল আছে লাইক হাইড্ৰলিক ব্ৰেক প্লাছ ভাল টায়াৰ থকা ছাছপেন থকা সেইটো সিহঁতে পূৰা ভালকৈ নাওঁতে পাৰিব মানে যোনে এক্সপাৰ্ট থাকে আৰু সেইটো তাহাঁতৰ কাৰণে এইটো বেষ্ট ৰাউট. চাওক না কি ৰাস্তা চাওক কিন্তু মই বাৰু সেই পিন্ধি হোৱা নাই. মই আহিছোঁ এই পিন্ধি কাৰণে এনেকৈ হৈ কিনে এইফালে যাব পাৰিম. চ' এতিয়া এনে যাম পাই যামগৈ আমি ৰ'দৰ ওপৰত. চ' লেটছ গ'. কিন্তু এদিন এইটো ৰাস্তাত নমাম বাৰু কিন্তু এতিয়া নহয়. এইখন চাইকেল দি যদি দিওঁ নমাই তো হালত বেয়া হৈ যাব. সেইকাৰণে
ৰিস্ক বেছি নলওঁ বিকজ আমাৰ ৰাইডো আহিছে লং ৰাইড এইখন দিয়ে লং ৰাইড যাব লাগিব সেইকাৰণে ৰাস্তা চাওক না ভাই ক'ৰ মাজত কি ৰাস্তা এইফালে পূৰা নদী বৈ কিনে গৈ চাওক এইখন হৈছে ব্ৰহ্মপুত্ৰ নদী আগফালে মাছ ধৰি আছে ৱাও ৱাও আৰু এইটো যোনটো পাহাৰ দেখা পাই আছে এইটো হৈছে টাকলা পাহাৰ এইটো চাওক এইটো যোনটো পাহাৰ দেখা পাই আছে আৰু আজি আছে এটা চাইক্লিঙৰ মিটিং এটা আপকামিং ৰাইডৰ ওপৰতো আৰু এটা আপকামিং ইভেণ্টো এটা আছে চ' তাৰে ওপৰত এটা মিটিং আছে আজি আপোনালোকক মই অফিচো দেখাম আৰু ৰাইড কি হ'ব সেইটো কৈ দিম আজিৰ ভিডিঅ'ত আৰু আমাৰ নিউ জাৰ্চি আহি আছে সেইটো কেনেকুৱা হ'ব মানে ক'ম বাৰু কৈ আছোঁ লাহে লাহে কৈ আছোঁ এতিয়া চাইক্লিং কৰোঁ বেছি কথা নকওঁ আৰু গাইছ মই এখন হাত দি বাৰু চলাই এখন হাত দি কৰি আছোঁ আৰু টাকলা পাহাৰ সেইটোৱে হৈছে চাওক সেইটো যোনটো পাহাৰ হয় সেইটোৱে হৈছে টাকলা পাহাৰ এইটো এইফালে চাওক আহি কিনে ক'ত পাই গ'লোঁ চাওক ৰুদ্ৰ পথ সেইফালে চাওক ছানৰাইজ সেইফালে মোৰ বাইক আৰু সেইফালে ব্ৰহ্মপুত্ৰ মানে ইয়াৰ ক'ৰ পৰা ভিতৰে চলাই কিনে চাওক ক'ত জাহাজ ঘাটৰ পৰা পাই গ'লোঁ আমি ৰুদ্ৰপথ চ' এতিয়া অলপমান ৰেষ্ট লওঁ দেন আকৌ যাই আছোঁ ওলাই কিনে চ' এতিয়া এটা চিনেমেটিক শ্বট চাই লওঁ চ' গাইছ একদম এবাৰতে এক গিয়াৰ লগাইছোঁ আৰু ডাইৰেক্ট উঠাই দিছোঁ একদম এতিয়া অলপমান ভাগৰ আহিছোঁ সেইকাৰণে খোজকাঢ়ি গৈ আছোঁ চাইক্লিং কৰিব লাগে গা ঠিকেই থাকিব আৰু বিহু আহি আছে চবকে হেপী বিহু আৰু চাবলৈ চানগ্লাছ আহিছোঁ লগাই আৰু টাইম হৈ গ'ল এতিয়া 9টা বজাত আছে মিটিং So shit guys भाई साइकिल कोच shit भाई guys साइकिल सब कोट पड़ गल हार्ट बे मैं जाते साइकिल थैছিলো ताकि এখিনি ভিউ কিনে মই এখন ফটো উঠাব পাৰো কিন্তু সাইখন বজারে সব না কোট পড় গল ইয়ার যদি কিবা ড্যামেজ হয় না শেষ ইয়ার ভাই মই এখিনি সাইখন পাক কৰিছিলো ভাই একো ড্যামেজ তো নহল shit সানগ্লাসও পড়িল ভাই यार কোনফালে যাওঁ চাও ইয়াতে সাইখন থৈছিলো তাৰ পৰা বতৰত চক পৰি গল shit ভাই ৰে চক বাইদু ভাই একো নহ'লে হ'ল shit হ্যান্ডেল বেকা হৈ গ'ল হাৰ্ট বে यार ओ shit টায়াৰ বেন হৈ গ'ল এই চক গাইছ টায়াৰ চক লেফট সাইডে গ'ল আহি বেলে আৰু একো নহ'ল এইটো টায়াৰ হনটো ইয়াৰ এইটো টায়াৰো গাইছ পুৰা মানে হিলি আছে চক হৈ চক অলপমান বেয়া হৈছিল কিন্তু এতিয়া পুৰাই বেয়া গ'ল চক এইটো পুৰা লেফট সাইডে আহি গ'ল স্কেচ নাখালে হ'ল চিট ভাই এতিয়া চাইখন উঠাওঁ কেনেকৈ চাওক না গাইছ ক'ৰ পৰা পৰিছে তাৰ পৰা পৰিছে নাই কৰি হাৰ্ড বে গাইছ পপাৰ্ট চেছ একো নাই বাৰু এইখিনি ভাল হৈ যাব এতিয়া উঠাও কোম্পানী যায় সেইফালেতো নোৱাৰোঁ চাবলৈ সেইফালে ট্ৰাই কৰি চাওঁ এবাৰ অ'কে গাইছ একো এই ঘাঁহত ফোনটো এতিয়া থৈ দিছোঁ ফোনৰ মানে একো ভেলুৱে নহয় আপোনালোকে ঘাঁহে চাহে থৈ দিছোঁ ফোনটো নানো গাইছ ঘাঁহ চাহ যদি কিবা ঘাঁহ চাহ আহিছে মই নানো কিন্তু এবাৰ চাইড কৰি দিওঁ বাৰু চাগে এতিয়া ভাল আহিব পাৰে আই থিংক এতিয়া ভাল আহি আছে ফোনটো পৰি নগ'ল নহ'ল এতিয়া চাইখন উঠাওঁ এতিয়া একো ভিডিঅ' নকৰোঁ মানে এয়া কি ক'ম পুৰা মুডে বেয়া হৈ গ'ল এতিয়া দুইটা টায়াৰ মানে এটা আগফালটো লেফ্ট চাইডে গ'ল
বেক চাইডটো লেফ্ট চাইড এইকেইটা আৰু ভাল হৈ যাব। আই থিংক হাফকেইটা বেয়া হৈছে, এটা আৰু চেঞ্জ হৈ যাব। এতিয়া হৈ গ'ল, ৰ'দো ওলাইছে লাহে লাহে। চ' এতিয়া ঘৰ যাওঁ, দেন লগ পাই আছোঁ। এতিয়া ভিডিঅ' চিডিঅ' কৰিব মন নাই, এতিয়া ডাইৰেক্ট ঘৰ যাওঁ। অ'কে, ভালকৈ এতিয়া চাইকেল চলাম, বিকজ চাইকেলখন এতিয়া আৰু বেয়া হ'লে বেয়া হ'ব। অ'কে গাইছ, ঘৰ আহি কিনে পাই গ'লোঁ। আৰু মানে ইয়াৰ মোৰ জীৱনৰ ফাৰ্ষ্ট কলাবৰেশ্যন, অ'কে, উইথ ফিট ট্ৰিপ চাইকেল। থেংক ইউ ছ' মাছ ফিট ট্ৰিপ চাইকেল, মোক এইটো বস্তু চেঞ্জ কৰিব কাৰণে চাব পাৰে। এইটো হৈছে বাকচটোৰ পৰা খুলি খালি মানে পৰা এই দুটা হৈছে ব্ৰেকৰ কেলিভাৰ, ফ্ৰণ্ট আৰু বেক বথ ছাইড। মোৰ কাৰণে এইখিনি বহুত, মোক এই দুটা বস্তু চেঞ্জ কৰাৰ কাৰণে। আৰু এই দুটা মোক লাগিছিলে, মোৰ এইটো ভিডিঅ'ত দেখা পাইছিলে যে মোৰ ব্ৰেক দুটা বেয়া হৈ গৈছিলে। চ' মই এতিয়া যাম, এইকেইটা লগাইমগৈ। আৰু আমাৰ আপকামিং ৰাইড হ'বলৈ গৈ আছে, এইটো হৈছে শ্বিলং ৰাইড। অ'কে, মানে শ্বিলং মেঘালয়ৰ পৰা টুৰ কৰি আহি কিনে চাইকেল লৈ কিনে হোপফুলি আপোনালোকে ছাপোৰ্ট কৰে আৰু চাইড GoPro লৈ যাম। অ'কে, নাজানো কি হয়, আৰু ভাল ভাল ৰিল বনাম, তাৰ কাৰণে ইনষ্টাগ্ৰাম ফ'ল' কৰিব। এতিয়া বাৰু ভাল ফোনো আহি গ'ল, চ' সেইকাৰণে পূৰা ভাল ভাল কণ্টেণ্ট দিম, ডেইলি দিবলৈ ট্ৰাই কৰিম। অ'কে, চ' নাজানো, আপোনালোকে খালি ছাপোৰ্ট দেখুৱাওক, নিশ্চয় কৰিম। আৰু এটা অল ইণ্ডিয়াৰ ফালৰ পৰা এটা চাইক্লিঙৰ ইভেণ্ট হ'ব, যোনটো আমি এটেণ্ড কৰিব নোৱাৰিম, বিকজ আমাৰ ৰাইড হ'ব 22 এপ্ৰিলৰ পৰা 29লৈকে। আৰু এইটো ইভেণ্ট আছে এপ্ৰিলৰ 30 তাৰিখে। বাট আমি এদিনৰ আগত আহি পাম আৰু ইমান ভাগৰ লাগিব, চ' সেইকাৰণে আমি এটেণ্ড কৰিব নোৱাৰিম। যদি এটেণ্ড কৰিব পাৰোঁ, দেন আমি চিয়'ৰ এটেণ্ড কৰিম। সেইটো হ'ব এপ্ৰিলৰ 30 তাৰিখে। আৰু যদি কিবা আপডেট জানিবলৈ মন আছে, মোক ইনষ্টাগ্ৰামত মেছেজ কৰক, চব আপডেট কৰি দিম। বাকী ইয়াৰ এই দুটা এতিয়া লগাংকাৰ বহুত মানে বস্তুকেইটা পূৰা হেভি দিছে একদম পূৰা দেই। থেংক ইউ ছ' মাছ ফিট ট্ৰিপ চাইকেল। এণ্ড এতিয়া যাওঁ লগাংকাৰ জীৱনৰ ইয়াৰ ফাৰ্ষ্ট কলাবৰেশ্যন ন, আৰু বহুত ভাল লাগিছে, বহুত ভাল লাগিছে। এইটো লেভেলত মই বুজি পাইছে ন। চ' বাৰ্থডে কথা, আৰু ৰাইড হ'ব মানে গৈ আছে, আপোনালোকে ছাপোৰ্ট কৰিব খালি। আৰু এতিয়া এইটো ভিডিঅ'টো ইয়াতে কৰোঁ, যদি বিচাৰে ভাল পায় লাইক কৰি দিয়ক, আজি নিউজ ছাবস্ক্ৰাইব কৰি দিয়ক। চ' আজিলৈ আহিলোঁ, টেক কেয়াৰ, বাই বাই।